খুৱাই ভূমিকম্পত কঁপি উঠিল ৰাজ্য। 6:44 ভূমিকম্পৰ তীব্ৰ জোকাৰণি আৰু লগে লগে হাহাকাৰ। ভূমিকম্পত কঁপি উঠিল পশ্চিম অসম। প্ৰায় 40 ছেকেণ্ডৰ বাবে অনুভূত হোৱা এই ভূমিকম্পৰ ফলত এক আতংকগ্ৰস্ত পৰিৱেশৰো সূচনা হয় পশ্চিম অসমৰ বিভিন্ন প্ৰান্তত। আৰু গৌৰীপুৰৰ পৰা 10 কিলোমিটাৰ নিলগত এই ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল। ৰিক্টাৰ স্কেলত 5.2 প্ৰাবল্যৰ এই ভূমিকম্পটোক লৈ ধুবুৰী, কোকৰাঝাৰ, বঙাইগাঁৱত পুৱাই আতংকগ্ৰস্ত পৰিৱেশৰ সূচনা হয় যদিও কোনো স্থানতে অৱশ্যে ভূমিকম্পৰ ফলত ক্ষয় ক্ষতিৰ বাতৰি পোৱা হোৱা নাই। অৱশ্যে ভূমিকম্পৰ চৰ্চা দিনজুৰি অব্যাহত থাকিল। পশ্চিম অসমৰ ধুবুৰী, কোকৰাঝাৰ, বঙাইগাঁৱৰ উপৰিও গৌৰীপুৰ, বিজনীকে ধৰি বিভিন্ন প্ৰান্তত চৰ্চিত হ'ল এই ভূমিকম্পৰ প্ৰসংগ। অৱশ্যে ভূমিকম্পটোত কোনো ক্ষয় ক্ষতিৰ বাতৰি নোহোৱা বাবেই স্বস্তিৰ নিশ্বাস এৰিছে পশ্চিম অসমৰ জনতাই। ব্যুৰো ৰিপৰ্ট, DY 365।